যি সময়ত ৰাহুল গান্ধী ডাঙৰীয়াই কৈছে যে বহুখিনি বিভিন্ন যুৱতী বা বিভিন্ন লোকে তেওঁলোকৰ দুখৰ কাহিনী তেওঁলোকক কৈছেহি, আৰু সেইখিনি সময়ত কোনে ক'লে সুধিছে, প্ৰকৃততে তেওঁলোকৰ দায়িত্ব যাতে এটা নিৰপেক্ষ প্ৰশাসন হয়, কিন্তু ৰাহুল গান্ধী ডাঙৰীয়াই বিভিন্ন ধৰণৰ প্ৰশ্নৰ অৱতাৰণা কৰি শাসক পক্ষক বিপাঙত পেলোৱাৰ চেষ্টা কৰাৰ বাবে ৰাহুল গান্ধী আৰু কংগ্ৰেছ দলৰ নেতাসকলৰ ওপৰত তেওঁলোকে ED, CBI, পুলিচ এইবিলাক প্ৰয়োগ কৰিব বিচাৰিছে। আৰু এইখিনিৰ বিৰুদ্ধে ৰাহুল গান্ধী ডাঙৰীয়াই আমাক 2017 চনতে কৈ থৈছে, দৰৌ মত দিল্লীৰ তালকাটৰা যি ষ্টেডিয়াম প্ৰাংগণত কংগ্ৰেছৰ অধিৱেশন হৈছিল, তাত ৰাহুল গান্ধী ডাঙৰীয়াই কৈছিল এইবিলাক ভয় দেখাব, কিন্তু কংগ্ৰেছ কৰ্মীসকলে সাহস কৰি ৰাইজৰ হকে যুঁজ যাব লাগিব। লোকতন্ত্ৰৰ কথা কোনো বেয়াকৈ কোৱা নাই, যিসকলে এই কথা কৈ আছে তেওঁলোকে ৰাহুল গান্ধীয়ে কি কৈছে সেইখিনি কথা ভালকৈ পঢ়া নাই। তেখেতে তাত কৈছিলে যে এই আমাৰ নিজৰ দেশতে কিছুমান অসুবিধা হৈছে আৰু এইখিনিৰ বিৰুদ্ধে আমি ভাৰতীয়সকলে যুদ্ধ কৰিম ভিতৰৰ পৰা, যাতে গণতন্ত্ৰক মজবুত কৰিব পাৰোঁ। আজি যদি গণতন্ত্ৰ মজবুত হৈ থাকে তেতিয়াহ'লে নিশ্চিতভাৱে ৰাহুল গান্ধী ডাঙৰীয়াই সংসদত তেওঁৰ বক্তব্য ৰাখিব বিচাৰিছে, বক্তব্য ৰাখিবলৈ সুযোগ দিয়া হোৱা নাই। ঠিক তেনেকৈ জইণ্ট পাৰ্লিয়ামেণ্টেৰী কমিটি বিচাৰিব কোৱা হৈছে, যিহেতু দেশৰ সাধাৰণ যিসকল নিৱেশকৰ পুঁজি আদানীয়ে কোৱা কোম্পানীত ভৰাই দিয়াৰ কাৰণে LIC লোকচান হৈছে, SBI লোকচান হৈছে, এইবিলাক কথা যদি এখন গণতান্ত্ৰিক দেশত আলোচনা নহয় ক'ত আলোচনা হ'ব। সেই গতিকে যিখিনি কথা ৰাহুল গান্ধীয়ে কৈছে সেই কথাখিনিতো কোনো মিছা কথা কোৱা নাই। আজি মনত পেলাওকচোন, আজি কেইবছৰমান আগতে সুপ্ৰিম কোৰ্টৰ চোতালত বহি পেলাই 4জনকৈ ন্যায়াধীশে কৈছিল যে আমাৰ চিন্তা হৈছে মানে জুডিচিয়াৰী ভালকৈ মুক্তভাৱে কাম কৰিব পাৰিবনে নোৱাৰে। তেনেকুৱা কথা যেতিয়া কৈছে আৰু যেতিয়া সুপ্ৰিম কোৰ্টে শেহতীয়াকৈ কৈছে যে ইলেকশ্যন কমিশ্যনাৰ কেনেকৈ নিযুক্তি দিব লাগে, এই ক্ষেত্ৰত স্বচ্ছতা আহিব লাগে, এনেকুৱা ধৰণৰ কথাবিলাক যদি ক'ব লগা হয়, কাৰ বিষয়ে কোৱা হৈছে, যিবিলাক আমি জানো যে সাংবিধানিকভাৱে যিবিলাকৰ স্বতন্ত্ৰতা বজাই ৰাখিবলৈ সংবিধানত দায়িত্ব মানে ভালকৈ উল্লেখ কৰা আছে, সেইবিলাককে আজি প্ৰশাসন ব্যৱহাৰ কৰি চৰকাৰে হস্তক্ষেপ কৰিব বিচাৰিছে, গণতন্ত্ৰ ধ্বংস কৰিব বিচাৰিছে, এইটো কোনো মিছা কথা কোৱা নাই। আজি সাংবাদিকসকলক কেনেকৈ শাস্তি কৰা হয়, সঁচা কথা লিখাৰ কাৰণে কিমান সমাজকৰ্মী সাংবাদিকক হত্যা কৰা হৈছে যোৱা সময়ছোৱাত ভাৰতবৰ্ষত, এইবিলাক তথ্য নিশ্চিতভাৱে আছে। আৰু ভাৰতত গণতন্ত্ৰ ৰক্ষা কৰিব লাগে বুলি কৈয়ে এটা সময়ত এইবিলাক হোৱাৰ কাৰণে বহুত লিখক সাহিত্যিকে তেওঁলোকে চৰকাৰে দিয়া সন্মান ঘূৰাই দিব বিচাৰিছিলে। আমাৰ অসমৰ সাহিত্যিক হোমেন গোহাঁই ডাঙৰীয়াইও তেখেতৰ সাহিত্য একাডেমী বঁটা ঘূৰাই দিব বিচাৰিছিল। সেই গতিকে এই কথাবিলাকতো আমি সকলোৱে জানো আৰু এই কথাখিনিতো বাতৰি কাকততো ওলায়। ৰাহুল গান্ধী ডাঙৰীয়াই কিন্তু এনেকৈ কোৱা নাই যে আমাক বচোৱা তোমালোকে আহি পেলাই, সেইটোতো ক'তো কোৱা নাছিল তেখেতে। সেই গতিকে এইবিলাক BJP-ৰ অপপ্ৰচাৰ। BJP-য়ে ক'ব যে হয় 14, কাৰণ আজি আপোনালোকে চাব, আমি কৈ আছোঁ কৃষি বিভাগৰ মানে পাৰফৰ্মেঞ্চ বেয়া হৈছে। যোৱাকালি ভৱেশ কলিতা ডাঙৰীয়াই কৈছে যে প্ৰকৃত কৃষকে যিবিলাক হিতাধিকাৰী আঁচনি তাৰ পৰা বঞ্চিত হৈ আছে। যেতিয়া শাসক দলৰ সভাপতি এনেকুৱা কথা কয়, ৰাইজক ক'বলৈ কেইদিন লাগিছে। সেই গতিকে যিখিনি কথা মই কৈ আছোঁ অহা সময়ত সকলোৱে ক'ব, আপোনালোকে মন কৰক কংগ্ৰেছক ভোট দিব আৰু BJP দলৰ বিপৰ্যয় হ'ব।